বৰ্তমান মই উপস্থিত সুখৰে বুলি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ অন্তৰ্গত মহামনজুৰি ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ। এই স্বাস্থ্যকেন্দ্ৰৰ আজি দিনটোত আপডেট কোভিড নাইণ্টিনৰ সবিশেষ আমি জানিবলৈ চেষ্টা কৰোঁ। খৈয়াবাৰী স্বাস্থ্যকেন্দ্ৰৰ অন্তৰ্গত বিভিন্ন ঠাইত ৰেপিড টেষ্ট কৰি মঙলবাৰ দিনটোত 12গৰাকী দেহত কোভিড চিনাক্ত হৈছে। আজি 238গৰাকীক টেষ্ট কৰি মাত্ৰ 12গৰাকী চিনাক্ত হোৱাত স্বাভাৱিকতে যোৱা সপ্তাহতকৈ কোভিড পজিটিভ হ্ৰাস পাইছে। খৈয়াবাৰীৰ বটামৰিত এজন, হাৰেঙত এজনী, ভেৰগাঁও পৰবাহু হাবিত এজন, ভেৰগাঁৱত এজন, বৰংগাজুলিত তিনিগৰাকী, ডিমাগুচিত এজন, ননপাৰা চাহ বাগিচাত দুজন, বামুণজুৰি চাহ বাগিচাত দুজন কোভিড পজিটিভ পোৱা গৈছে। এই তথ্য স্বাস্থ্য বিভাগৰ পৰা জানিব পৰা গৈছে। 100% যদি স্বাস্থ্য বিভাগৰ নীতি নিয়ম পালন কৰে তেনেহ'লে মহামাৰী নভেল কৰোণা ভাইৰাছ নিৰ্মূল হ'ব বুলি আশা কৰিব পাৰি। নৰ্থ ইষ্ট লাইভ টুডে, খৈয়াবাৰী।